আচলতে যিটো আমি হাৱা দেখিছোঁ এতিয়া সেই হাৱাটোত ঝাৰু ইমান জোৰে চলিব যে তাৰপাছত পদুম ফুল ক'ত লুকাব আমি বিচাৰিয়ে নাপাম সেইটো আচলতে শংকিত হৈছে ৰাতি শুবলৈ পৰা নাই নাই আমি ৱেলকাম কৰিম গণতন্ত্ৰত সেইটো চবৰে অধিকাৰ আছে চব দলে আহিব লাগিব আৰু প্ৰচাৰ চলাবও লাগিব গণতান্ত্ৰিক এইটো এটা প্ৰক্ৰিয়া হয় গতিকে আমি তেখেতক ৱেলকাম জনাম একো নাই মুখ্যমন্ত্ৰী হওক প্ৰধানমন্ত্ৰী হওক চবেই আহক চবকে ৱেলকাম কৰিম কিন্তু শেষত বাকচ খোলাৰ পিছত যদি চব পিনে ঝাৰু ওলাই প্ৰত্যেকজন ডাঙৰ ডাঙৰ নেতাই কিন্তু লাজ পাব সেইকাৰণে আহাৰ আগতে তেওঁলোকে চিন্তা কৰি লওক মই কব বিচাৰিছো আৰু নিদিলে আম আদমি পাৰ্টীয়ে আহি যেতিয়া প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিলে কাৰণ আমাৰ দেলহি মডেলত আমি প্ৰতিগৰাকী মহিলাক অৰুণোদয় আঁচনি দিওঁ দিল্লী আমাৰ চৰকাৰে দি আছে গতিকে অসমতো আম আদমি পাৰ্টীৰ যদি চৰকাৰ আহে মহিলাই অৰুণোদয় আঁচনি পাব এই কথাষাৰ যেতিয়া আমি গৈ গৈ বাগানত গাঁৱত চহৰত কথাখিনি কবলৈ আৰম্ভ কৰিলো বিজেপি শংকিত হৈ গল সেইকাৰণে তেওঁলোকে তাক কাউণ্টাৰ কৰিব উদ্দেশ্য লৈ তেওঁলোকে ফৰ্ম বিলাবলৈ আৰম্ভ কৰিলে কিন্তু যিটো বিজেপিয়ে দহ বছৰে নিদিলে অৰুণোদয় আঁচনি এতিয়া ফৰ্ম বিলাই নিৰ্বাচনটো পাৰ কৰাৰ পিছত তেওঁলোকে দিবনে নাই ৰাইজে ইতিমধ্যে ভালকৈ বুজি পাইছে গতিকে তেওঁলোকৰ এই ফৰ্ম বিলোৱাৰ যিটো কাৰ্যসূচী আঁতৰত লৈছে এইটো নচলে এখন সৰু সভা আছিল পানীখোৱা আৰু বগা পানী লগ লগাই আমি সৰু এটা ৰাজহুৱা সভা লোৱা হৈছিল য'ত আমি আগন্তুক দিনত আম আদমী পাৰ্টীয়ে কেনেকৈ নিৰ্বাচন আগবঢ়াই লৈ যাব ৰাইজক আমি অৱগত কৰিছোঁ আৰু ৰাইজক সঁহাৰি পাইছোঁ আৰু ৰাইজে যথেষ্ট উৎসাহিত যে ঝাৰুটো নতুনকৈ আৰু চিনাকি কৰি কৰাই দিব লগা অৱস্থা হোৱা নাই এনে এটা অনুভৱ হৈছে ৰাইজে ইতিমধ্যে ঝাৰুটোৰ বিষয় লৈ গম পাইছে আৰু ঝাৰুটো যে এক নম্বৰ স্থানত আহি গৈছে সেইটোও ৰাইজে গম পাইছে গতিকে আগন্তুক দিনত আম আদমী পাৰ্টীৰ জয় নিশ্চিত বুলি অনুভৱ এটা হৈ আছে